아직 부어 너만 보자 대거천왕도 티니농게도 한거리도 허이 액 파리바리 콘돈 자르폴롯 코카액 무스타피즈 로흐만 우레페 바바두에 에콘 수카 오스트레 니저 바야콕 딩잇 갑마리 아갓 프랍토코레 লগেলগে এক হুলস্থুল পরিবেশৰ সৃষ্টি হয় আৰু স্থানীয় ব্যক্তিসকল ওলাই আহি আঘাতপ্ৰাপ্ত হোৱা ভায়েকক নিজা বাহনেৰে যোৰহাট মেডিকেল কলেজলৈ লৈ যায়। উল্লেখযোগ্য যে মুস্তাফিজুৰ নামৰ ঘাতকটোৱে ইয়াৰ পূৰ্বে স্থানীয় বহুতো ব্যক্তিক মাৰধৰ কৰি আহত কৰাৰ অভিযোগ আছে। অৱশেষত দেৰগাঁও আৰক্ষীয়ে মুস্তাফিজুৰক কৰায়ত্ত কৰিছে। দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।